রূপত বৃদ্ধি পাইছে এইচ আই ভি আর এইচ আই ভি এইডস রোগীর সংখ্যা সমগ্র দেশজুড়ে শেহতীয়া এক সার্ভেত ভয়ঙ্কর তথ্য উন্মোচিত হয়েছে জানাইছো এই মুহূর্তের এক বিগ ব্রেকিং নিউজ চাঞ্চল্যকর খবর এইচ আই ভি এইডস রোগীর সংখ্যা বৃদ্ধি পাইছে দেশত এইচ আই ভি রোগীর সংখ্যা দরঙত শেহতীয়াকৈ বৃদ্ধি পাওয়ার তথ্য এই মুহূর্তত আমি লাভ করেছো এইচ আই ভি আক্রান্তর তালিকাত অসমৰ ভিতৰত পাঁচ নম্বর স্থানত আছে দৰং জিলা আৰু শেহতীয়া এক সার্ভেত এই ভয়ঙ্কর তথ্য উন্মোচিত হয়েছে মঙলদ অসামরিক চিকিৎসালয়ৰ আই সি টি সি বিভাগে এই ভয়ঙ্কর তথ্য দিছে এক বিশেষ প্রতিবেদন দাখিল করা হয়েছে 2022-23 বর্ষত চিনাক্ত করা হয়েছে 32 জনকৈ এইচ আই ভি রোগী শেহতীয়াকৈ এইচ আই ভি আর এইচ আই ভি এইডস রোগীর সংখ্যা বৃদ্ধি পাইছে অসমত পাঁচ নম্বর স্থানত আছে দৰং জিলা পুরুষ মহিলা উভয়ে আক্রান্ত হয়েছে ভয়াবহ এইচ আই ভি রোগত যুবসামৰ মাজত এই রোগীর সংখ্যা বৃদ্ধি পোৱা বুলি তথ্য সদৰি কৰিছে সেই বিশেষ সার্ভের পাছত প্রতিবেদনখনত প্রকাশ পাইছে এই তথ্য দৰঙত আনকি বৃদ্ধি পাইছে ড্রাগস আসক্ত যুবক আৰু ড্রাগস আসক্ত যুবকৰ বাবে এইচ আই ভি রোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে সিরিঞ্জৰ জৰিয়তে ইনজেকচনৰ জৰিয়তে এইচ আই ভিৰ সংখ্যা বৃদ্ধি পাইছে দেখত আই চি টি সি বিভাগে শেহতীয়াকৈ দৰঙত যিটো তথ্য সদৰ কৰিছে সেই তথ্যৰ পাছতে সকলো এতিয়া আতংকিত যৌন সংক্ৰমণতকৈও ড্রাগস ব্যৱহাৰৰ জৰিয়তে এই ভয়াবহ এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা বৃদ্ধি হোৱা বুলি উল্লেখ কৰিছে সজাগতামূলক সভা পাতিও কিন্তু কোনো সুফল লাভ নকৰিলে বিভাগটোৱে এইচ আই ভি ৰোগীৰ সংখ্যা দৰঙত শেহতীয়াকৈ বৃদ্ধি পাইছে সমগ্ৰ দেশত যিটো চাৰ্ভে চলিছিল সেই চাৰ্ভেটো দেখিবলৈ পোৱা গৈছিল অসমত উজনি অসমত দেখিবলৈ পোৱা গৈছিল ড্রাগস আসক্ত রোগীর সংখ্যা আর এইচ আই ভি পজিটিভ রোগীর সংখ্যা বৃদ্ধি পাইছিল ডিব্রুগড়ের পর নগাঁও পর্যন্ত কেনে ধরনের পরিবেশের সূত্রপাত ঘটেছিল প্রতিটি বাতরি আমি সম্প্রচার করেছিল ড্রাগস এ টু জেড আর এইচ আই ভি পজিটিভ রোগীর সংখ্যা কেনে বৃদ্ধি পাইছে সেই বাতরি আমি সম্প্রচার করেছিল আর এইবার বাতরি আহিছে দৰং জিলাৰ পৰা পুরুষ মহিলা উভয়ে এতিয়া দৰঙত এইচ আই ভি রোগত আক্রান্ত হয়েছে 32 জনকৈ লোক এইচ আই ভি পজিটিভ ধরা পৰিছে দৰং জিলাত আৰু দৰং জিলাত আই চি টি সি বিভাগে শেহতীয়াকৈ যিটো তথ্য সদৰি কৰিছে সেই তথ্যৰ পাছতে এতিয়া সকলো আতংকিত যৌন সংক্ৰমণতকৈ ড্ৰাগছ ব্যৱহাৰৰ জৰিয়তে এইচ আই ভি সংক্ৰমণ হৈছে বুলি এই তথ্য সদৰি কৰিছে বিশেষ চাৰ্ভেৰ পাছত সজাগতামূলক সভা পতাৰ পাছতো কোনো ধৰণৰ সুফল লাভ কৰা নাই সমগ্ৰ ৰাজ্যত শেহতীয়াকৈ এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে আৰু দৰং জিলাত 32 জনতকৈ অধিক লোক এই মুহূৰ্তত এইচ আই ভি পজিটিভ আমাৰ যিমানখিনি আমাৰ এইচ আই ভি পজিটিভ বাঢ়িছে ডিষ্ট্ৰিক্টত এতিয়া বৰ্তমান আগত যিখিনি ফিমেল ছেক্স ৱৰ্কাৰ যিখিনি আছিলে ফিমেল ছেক্স ৱৰ্কাৰ এফ এছ ডব্লিউ বুলি কয় তেওঁলোকৰ ক্ষেত্ৰত মানে কি আছিলে তেওঁলোকে যিখিনি উপাৰ্জনৰ কাৰণে কিছুমান মানুহ সহজলভ্য যিখিনি উপাৰ্জন কৰিব পাৰে ঠিক তেনেকুৱাকৈ যৌন কাৰ্য কৰি পেলাই তেওঁলোকে ইনকাম কৰিছিলে আৰু এই যোগেদি তেওঁলোকে বিভিন্ন জেগাত গৈ কেনে এই ভাইৰাছটো বিয়পাইছিলে আৰু ডিটেকশ্যন হৈছিলে কিন্তু আজি যোৱা দুবছৰমানৰ পৰা এই কেছটো বাঢ়িছে এই কাৰণে যে আই ডি ইউজ ইনজেক্টেড ড্ৰাগ ইউজাৰবিলাকৰ কাৰণে বাঢ়িছে আৰু সকলো আমাৰ অসমতে সকলো ক্ষেত্ৰতে আমাৰ তাৰমানে সকলো ডিষ্ট্ৰিক্টতে আমাৰ এইচ আই ভিটো টেনটো বাঢ়িছে আই ডি ইউবিলাকে কাৰণ কিয় এইচ আই ভি ভাইৰাছটো যিহেতু ব্লাডত থাকে ব্লাডৰ পৰাই তেওঁলোকে এটা চিৰিঞ্জ যেতিয়া তেওঁলোকে আন এজনে ব্যৱহাৰ কৰিব সেই চিৰিঞ্জটো ব্যৱহাৰ কৰাৰ কাৰণে ইজনৰ পৰা সিজনৰ গালৈ আগৰজনৰ পজিটিভ আছিল কাৰণে নেক্সট জনলৈ বিয়পি গৈছে সেইকাৰণে এতিয়া ড্ৰাগছৰ পৰিমাণটো বাঢ়িছে কাৰণে এইচ আই ভি পৰিমাণটো বাঢ়িছে দৰঙত এতিয়ালৈ আমাৰ এই চেণ্টাৰটোত 32 হৈছে 32 ফাইনেন্সিয়েল লাষ্ট ফাইনেন্সিয়েল ইয়াৰ যোৱা 21 বছৰত পচিবলি 27 মান আছিলে 22-23 32 হৈছে বাঢ়িছে তাৰমানে আমাৰ টেনটো তাৰমানে এনেকুৱা হৈছে এতিয়া একটিভলি আমি জেনুইনলি কাম কৰিবলগীয়া হৈছে কাৰণ এইটো আমাৰ টি আই প্ৰজেক্টবিলাক আছে টি আই প্ৰজেক্টবিলাকে ফিল্ডত কাম কৰি আছে তেওঁলোকে তেওঁলোকে যেতিয়া তাতে হলব্লাডটো পৰীক্ষা কৰি চাব স্ক্ৰিনিং পৰীক্ষা কৰি চাব তেতিয়াহ'লে তেওঁলোকে পজিটিভ পালে আমাৰ ইয়াতে কনফাৰ্মেশ্যন কৰিব পৰা হয় কনফাৰ্মেশ্যন কৰিলে পজিটিভ ওলালে আমি এ আৰ ডি লৈ ৰেফাৰ কৰিবলগীয়া হয় আৰু 23-24 এতিয়া মানে আকৌ দুজন ওলাইছে ইতিমধ্যে এপ্ৰিলত আকৌ দুজন ওলাইছে গতিকে এনেকুৱাকৈ বাঢ়ি গৈ আছে ডিটেকশ্যন অসমৰ ভিতৰত এইটো আমাৰ 5-6 এনেকুৱা হ'ব 5-6 পজিশ্যন মানত আছে ডিটেকশ্যন হাই ৰিক্স হিচাপে 5-6 মানত আছে আমাৰ যুৱ প্ৰজন্মৰ মাজত বেছি বিয়পিছে মই ড্ৰাগছৰ কথা ক'লোঁ যে যুৱ প্ৰজন্মৰ মাজত বেছিকৈ বাঢ়িছে তেওঁলোকে ড্ৰাগছটো লয় আৰু ইয়াৰ কাৰণে আমি বিভিন্ন ধৰণৰ এৱাৰনেছো দি আছে আৰু বিভিন্ন স্কুল কলেজবিলাকো দি আছে যুৱচামৰ মাজত আমি যাতে এইটো ট্ৰেণ্ডটো যাতে ৰাখিব পাৰোঁ বৃদ্ধি নহয় তাৰ কাৰণে আমি যুৱ প্ৰজন্মৰ মাজত আমি এৱাৰনেছটো দি আছোঁ বৰ্তমানে স্কুল প্ৰগ্ৰেমটো স্কুলতো 9-10ৰ পৰা এইফালে হায়াৰ কলেজ স্কুল কলেজবিলাকত গোটেইখিনিতে থাকি যায় যিখিনি মেৰিট পাৰ্চন হয়
মেৰিড পাৰ্চনখিনিতো কিছুমান কম বয়সতে বিয়া হোৱা সেইখিনি যদি হাজবেণ্ডৰ যদি বাহিৰত ক'ৰবাত গৈ আছে তাৰ পৰা তেওঁ বীজাণুটো লৈ আহিছে আকৌ ইয়াতে ৱাইফৰ লগত ৰিলেশ্যন কৰাৰ পিছত তেওঁৰ এইচ আই ভি ভাইৰাছটো গুচি গ'ল আৰু তাৰপিছত ঠিক তেনেকুৱাকৈ যদি প্ৰেগনেণ্ট হৈছে প্ৰেগনেণ্ট হোৱাৰ পিছত তেওঁৰ বাচ্চাটো ভাইৰাছটো পোৱা গৈছে কিন্তু যদি তেওঁ আমি এণ্টিনেটাল চেকআপত যেতিয়া আমাৰ এইচ আই ভি ডিটেকশ্যন হৈ যায় তেতিয়াহ'লে আমি এ আৰ টিটো ৱাইফকো দিয়া যায় হাজবেণ্ড ৱাইফ দুটাকে দিয়া যায় আৰু তাৰপিছতে বাচ্চাটোকো দিয়া হয় আগত আছিলে যে OPD ৰেফাৰ কৰিলে যে প্ৰলং ফেভাৰ TB এয়াৰবন TB যদি থাকি যায় তেতিয়াহ'লে মেণ্ডেটৰী আছিলে কিন্তু এতিয়া সেইটোতো আছেই এতিয়া আমাৰ মানে এনেকুৱা হয় যে যিখিনি মানুহ মাইগ্ৰেণ্ট লেবাৰ বা কোনোবা এনেকুৱা আছে ধৰক এই ফাটি চাটিবিলাকত কাম কৰে ইটা ভাটিবিলাকত কাম কৰে ইণ্ডাষ্ট্ৰিবিলাকত কাম কৰে বা কিছুমান মানুহ এনেকুৱা আছে যে বেলেগত কিবা কাৰণত ইয়াতে ব্যৱসায় কৰি আছে আহি ঠিক তেনেকুৱা মানুহবিলাকৰ আমি ইয়াত যেতিয়া আহিব বা কিবা বেমাৰ লৈ আহিব প্ৰলং ফেভাৰ লৈ আহিব বা স্কিন ডিজিজ ড্ৰামাৰ প্ৰব্লেম লৈ আহিব ঠিক এনেকুৱা ক্ষেত্ৰত যেতিয়া আমাৰ ডক্টৰ তাতে ডক্টৰে ৰেফাৰ কৰিলে আমি সেই তেনেকুৱা ক্ষেত্ৰতো আমি কিছুমান কেছ ডিটেক্ট কৰিব পাৰিছোঁ আমি আমাৰ টেষ্টিং প্ৰচিডিউৰটো আমি তাৰমানে সকলো ক্ষেত্ৰতে যাতে আমি সামৰি ল'ব পাৰোঁ অকল মেটাৰনিটিৰ ক্ষেত্ৰতে নহয় আমাৰ জেনেৰেল পাৰ্চনৰ ক্ষেত্ৰতো যাতে আমি সামৰি ল'ব পাৰোঁ তাৰ কাৰণে আমি বিভিন্ন জেগাত আমি এৱাৰনেছৰ প্ৰচেছটো চলি আছে এতিয়া আৰু মই ডিষ্ট্ৰিক্ট ৰিচোৰ্চ পাৰ্চন হয় বৰ্তমান মই দৰঙতে কাম কৰি আছোঁ গতিকে আমি এৱাৰনেছটো দিয়াৰ পিছত তেওঁলোকে এই বস্তু পোৱাৰ পিছত তেওঁলোকে ইয়াত আমাৰ ইয়াত আহিছে আৰু এই ক্ষেত্ৰতো আমাৰ কিছুমান সুকীয়া হৈছে আমাৰ এইবিলাক তেওঁলোকক আমি কাউন্সেলিং কৰোঁ তেওঁলোকৰ লাইফষ্টাইলটো আমি শিকাওঁ যে আপোনালোকে আগতে নৰ্মেল লাইফটোৰ পৰা অকণমান অলপ ষ্টাইলটো সলাব লাগিব কাৰণ কিয় তেওঁ ART যাব লাগিব ART এডাৰেঞ্চটো ল'ব লাগিব ART ল'লে তেওঁ কি সুবিধা হ'ব ART লোৱাৰ পিছত তেওঁ ভাইৰাছটো যিহেতু অলপমান ৰুট অফ ট্ৰেন্সমিশ্যনটো কমি যায় গতিকে তেওঁ সেইটো আমি তেওঁক নকওঁ তেওঁ ক'লে তেওঁ হয়তো এইটো বেলেগে পৰিচালিত হ'ব মাইণ্ডটো সেইকাৰণে আমি তেওঁক নকওঁ কিন্তু আমি তেওঁক 100% ART ল'বৰ কাৰণে তেওঁক আমি কাউন্সেলিং কৰোঁ আৰু কাউন্সেলিং কৰিলে তেওঁৰ মনটো আমি বুজি পাওঁ যে তেওঁ ART যাব নাযায় আৰু সেইকাৰণে তেওঁলোক গৈছে আৰু ফিডবেকো দিছে আমি ৰাইজক সজাগতা